ভূপেন বৰুৱাৰ নেতৃত্বত কংগ্ৰেছে দলগাঁৱৰ সংখ্যালঘুৰ মাজত সভাত অংশগ্ৰহণ কৰাৰ অৱস্থাত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ব্যস্ত আছিল উজনি অসমত। উজনি অসমত আজি দেখা গৈছিল এখন সভা। উজনি অসমৰ সভাত হিমন্ত বিশ্ব শৰ্মা এইদৰে ব্যস্ত আছিল। হিমন্ত বিশ্বৰ কাষত চৌদিশে অজস্ৰ পুৰুষ মহিলা সকলোৱে মুখ্যমন্ত্ৰীৰ সৈতে এখন চেলফি উঠিবলৈ চেষ্টা চলাইছে। এইদৰে মুখ্যমন্ত্ৰীৰ সৈতে বিভিন্নজনে চেলফি উঠিছে, বিভিন্ন মহিলাই চেলফি উঠিছে। অৰুণোদয়ৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰিবলৈ যোৰহাটত গৈছিল মুখ্যমন্ত্ৰী। মুখ্যমন্ত্ৰীক লগতে দেখা গৈছিল আন এক দৃশ্য। এইদৰে এজাক লোকে, এজাক মহিলাই মুখ্যমন্ত্ৰীৰ সৈতে চেলফি উঠাৰ প্ৰতিযোগিতা কৰিছে। উজনিৰ হিন্দু বেল্টৰ মাজত মুখ্যমন্ত্ৰীৰ এই জনপ্ৰিয়তা দেখা গৈছে। এবাৰ দুটা দৃশ্য আমি আপোনালোকক দেখুৱাব বিচাৰিছোঁ। প্ৰথমতে দেখুৱাব বিচাৰিছোঁ দলগাঁৱৰ দৃশ্য। দলগাঁৱৰ ধৰ্মীয় সংখ্যালঘুৰ মাজত দেখা গৈছে ভূপেন বৰা অথবা গৌৰৱ গগৈৰ জনপ্ৰিয়তা। দুটা দৃশ্য বাওঁফালে চাওক, ভূপেন বৰাৰ নেতৃত্বত আহি কংগ্ৰেছে ধৰ্মীয় সংখ্যালঘুৰ সভাত, ইয়াত হিন্দু লোকৰ কোনো ধৰণৰ সভাৱেশ হোৱা নাছিল, এই মুছলমান লোকসকলে আদৰণি জনাইছিল ভূপেন বৰা, গৌৰৱ গগৈক আদিক। আৰু দ্বিতীয় যি দৃশ্য দেখিছে, সেই দ্বিতীয় দৃশ্যত দেখা গৈছে যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অৰুণোদয় আঁচনি ঘোষণা কৰি হিন্দু মহিলা পুৰুষৰ মাজত জনপ্ৰিয়তা লাভ কৰিছে। যোৰহাটৰ সভাত অংশগ্ৰহণ কৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অৰুণোদয় আঁচনিৰ বিতং তথ্য সদৰি কৰে। আপোনালোকৰ ঘৰত প্ৰত্যেক মাহত যিমান পৰিয়াল আছে সেই পৰিয়ালৰ বিপক্ষে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই 5 কেজিকৈ আমাক চাউল দিয়ে। তাৰমানে ঘৰত আমি এজন যদি প্ৰাপ্তবয়স্ক বা ঘৰত থকা ব্যক্তিয়ে 5 কেজি যদি মাহত চাউল পায়, তাৰমানে আৰু এটকাও দিব নালাগে, তাৰমানে আমি ধৰি ল'ব পাৰোঁ যে ঘৰত আমাৰ চাউল বিনামূলীয়াকৈ আহে। যোৱাবাৰ মই MP ইলেকশ্যনৰ কেম্পেইনত থাকোঁতে মোৰ মনত আছে, মই বৰহমপুৰৰ এখন গাঁৱত আছিলোঁ। এগৰাকী আইতাই মোক কৈছিলে যে চাউলকেইটাতো দিয়, দালি ক'ৰ পৰা কিনিম, চেনি ক'ৰ পৰা কিনিম। মই বোলো আইতা, এইটোতো ডাঙৰ সমস্যা, মই চেষ্টা কৰিম, দালি ক'ৰ পৰা কিনিম। এতিয়া আমি এই অৰুণোদয় আঁচনিখনত এই কিতাপখন আপোনালোকে ঘৰত গৈ আজি পঢ়িব, আপোনালোকৰ হাতত আমি এখন এখন দিছোঁ, পাইছে নে নাই, পোৱাসকলে হাত দাঙকচোন, পাইছোঁ। এতিয়া আপোনালোকে এই কাগজখনৰ পিছফালটো চাওক, ইয়াতে মোৰ ফটো থকা ফালে নাচাব, উল্টা ফালে চাওক, ঠিক আছে। উল্টা ফালে আপোনালোকক লিখা আছে 1250 টকা। এতিয়া আমাৰ ঘৰত সকলোৰে লাইট আছে, লাইট হ'লেতো লাইটৰ বিল আহে। বহুতে চৰকাৰক কয় যে চৰকাৰে বিল লয়, বিল লয়। এইবাৰ আমি উল্টা কৰিছোঁ যে বিল নামত আপোনালোকে দিব, কিন্তু আপোনালোকে চৰকাৰক যি লাইটৰ বিলৰ টকা দিব সেইটো চৰকাৰে আপোনালোকক দিব আৰু আপোনালোকে চৰকাৰক দিব। তাৰমানে চৰকাৰৰ টকা চৰকাৰে ল'ব, আপোনালোকে ঘৰত লাইটৰ বিলৰ কাৰণে নিজৰ পৰা টকা খৰচ কৰিব নালাগে। তাৰ কাৰণে আমি আপোনালোকক 250 টকা আমি দিছোঁ। ইয়াৰ পিছত আমি সকলো ইয়াতে আই মাতৃক দেখা পালোঁ, বয়োজ্যেষ্ঠ আই মাতৃ। মই এতিয়া আপোনালোকক চাবৰ কাৰণে যাওঁতেও মই দেখা পাইছোঁ বহুত আই মাতৃ ইয়াতে আছে। যদি ঘৰত আমি থাকোঁ, ঔষধ পাতিটো কিনিব লাগিব মাহত অলপ হ'লেও, সেইকাৰণে আমি আপোনালোকক 450 টকা দিওঁ। 250 টকা লাইটৰ বিলৰ কাৰণে দিওঁ আৰু 450 টকা আমি আপোনালোকক ঔষধ পাতি অকণমান অকণমান দোকানৰ পৰা যি কিনিব লাগে তাৰ কাৰণে আমি আপোনালোকক দিওঁ। ইয়াৰ পিছত আমি আপোনালোকক 200 টকা কিহৰ কাৰণে দিওঁ, যাতে ঘৰত 2 কেজি দালি আপোনালোকে কিনিব পাৰে। চাউল নৰেন্দ্ৰ মোদীয়ে দিলে, 2 কেজি দালি কিনা পইচা আমি আপোনালোকক অৰুণোদয়ৰ জৰিয়তে দিলোঁ। তাৰপিছত আমাৰ কথা হ'ল যে ঘৰত চাহ খাব লাগে, আমাক চেনি লাগে, তাৰ কাৰণে আমি আপোনালোকক 80 টকা দিলোঁ, যাতে আপোনালোকে 2 কেজি চেনি ঘৰত কিনিব পাৰে।
তৃতীয়তে অকণমান কেতিয়াবা আপেল কল খাবৰ কাৰণেও মনত ইচ্ছা যায়, তাৰ কাৰণে আমি আপোনালোকক 150 টকা দিলোঁ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত বিজেপিয়ে অৰুণোদয়কে ধৰি বিভিন্ন হিতাধিকাৰী আঁচনি গ্ৰহণ কৰা কাৰ্যক কংগ্ৰেছে বাৰে বাৰে সমালোচনা কৰিছে। প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই গুৱাহাটীত কৈছিল, তৰুণ গগৈয়ে যথেষ্ট সংখ্যক লোকক লেপটপ দিলে, চাইকেল দিলে, তথাপিও তৰুণ গগৈ চৰকাৰ হাৰিলে। গতিকে এনেধৰণৰ হিতাধিকাৰীক সৃষ্টি কৰি লাভ নাই বুলি কথাই প্ৰতি কয় ভূপেন বৰাই। কিন্তু দলগাঁৱৰ আজি সভাত অংশগ্ৰহণ কৰি ভূপেন বৰাই আজি নতুন আঁচনি এখন ঘোষণা কৰিলে। আঁচনিৰ নাম ন লক্ষ্মী। তেনেহ'লে অৰুণোদয় বনাম ন লক্ষ্মীৰ কাহিনী বুজি লওক। ভূপেন বৰা আহিলেও অসমত এই হিতাধিকাৰীৰ সৃষ্টিৰ প্ৰক্ৰিয়া যে অব্যাহত থাকিব সেই কথা নিশ্চিত হৈ পৰিছে ভূপেন বৰাৰ বক্তব্যৰ পৰা। অসমত কংগ্ৰেছ চৰকাৰ হ'ব, আমি ন লক্ষ্মী নামেৰে প্ৰত্যেকগৰাকী মহিলাৰ একাউণ্টত আমি 2500 টকাকৈ মাহে দি থাকিম। অসমৰ আই মাতৃসকলে, অসমৰ আই মাতৃসকলে, অসমৰ মোৰ ন বৌ বাইদেউ খুৰীদেউ আইতা মোৰ নানীসকলে সিদ্ধান্ত গ্ৰহণ কৰিব লাগিব যে আপুনি 1200 টকাত অৰুণোদয়, 1200 টকাত গেছ চিলিণ্ডাৰ কিনিব নে কংগ্ৰেছে দিব বিচৰা 2500 টকীয়া ন লক্ষ্মী আপোনাৰ একাউণ্টত ল'ব, আপোনালোকে সেই সিদ্ধান্ত গ্ৰহণ কৰিব। আজি আমাৰ ভাৰতবৰ্ষত 4খন ৰাজ্যত আমি কংগ্ৰেছ শাসনত আছো, 3খন ৰাজ্যত চৰকাৰ আমি কংগ্ৰেছে সমৰ্থন দি চলাই আছো। য'ত য'ত আমি কংগ্ৰেছ শাসনত আছো আমি 500 টকাত গেছ চিলিণ্ডাৰ দি আছো। আৰু অসমত আমি যিদিন এখন চৰকাৰ গঠন কৰিম আমি অসমৰ প্ৰত্যেকটো পৰিয়ালত 500 টকাৰ চিলিণ্ডাৰ দিম।